মাতিলে ৰণলৈও যাবা, নামাতিলে ভোজলৈও নাযাবা। অতিৰঞ্জিত মনোৰঞ্জনেৰে প্ৰায় দুমাহ ধৰি চমক দিলে এখন বিয়াই। বিশ্বজুৰি নিমন্ত্ৰণ পোৱা তাৰকা অতিথিৰে ভৰিল চোতাল। এইখন বিয়াতে নমতা আলহী হ'ল ইউটিউবাৰ আৰু ব্যৱসায়ী। আপ্যায়ন পোৱা দূৰৰে কথা, সোমাল ৰঙা ঘৰত। দুই মাহজোৰা অনুষ্ঠানেৰে অৱশেষত সম্পন্ন হ'ল মুকেশ আম্বানী আৰু নীতা আম্বানীৰ সৰু পুত্ৰৰ বিয়াখন। বিশ্বৰ উদ্যোগপতি, ৰাজনীতিবিদ, সাংস্কৃতিক জগতৰ তাৰকাসকল, ধৰ্মগুৰু, খেলুৱৈৰে নধৰা হ'ল বিবাহথলী। পৃথিৱীৰ আটাইতকৈ ব্যয়বহুল বিয়াখনৰ আপ্যায়ন বা আয়োজনো হ'ল চমকপ্ৰদ। কিন্তু দুই নমতা আলহীয়ে বিয়াখনত লগালে অথন্তৰ। অন্ধ্ৰপ্ৰদেশৰ ইউটিউবাৰ ভেংকটেশ নাৰাছায়া আৰু নিজকে ব্যৱসায়ীৰূপে পৰিচয় দিয়া লুকাম মহম্মদ ছাফি শ্বেখ। কটকটীয়া নিৰাপত্তা বেষ্টনী ফালি আম্বানী পৰিয়ালৰ বিয়া খাবলৈ আহিছিল দুই নমতা আলহী। কিন্তু নমতা আলহীৰ আশীৰ্বাদ নললে গতালে আৰক্ষীকহে। আম্বানীৰ নমতা আলহী অৱশেষত সোমাল ৰঙা ঘৰত। নিমন্ত্ৰিত অতিথিৰ বাবে চকুচাত মৰা আলোকসজ্জা বা আপ্যায়নত খুঁত নৰখা আম্বানী পৰিয়ালে সাধাৰণ লোকৰ বাবেও কৰিছিল আয়োজন। বিয়াৰ দুদিন পূৰ্বলৈকে প্ৰায় 9000 লোকৰ বাবে খাদ্যৰ যোগান ধৰা হৈছিল 40 দিনৰ বাবে। বিশ্বৰ আটাইতকৈ দীঘলীয়া বা খৰচী বিয়াখন চোৱাৰ হেঁপাহনো কাৰ নাথাকে। কোটি কোটি লোকে ঘৰতে বহি উপভোগ কৰিলে অনন্ত ৰাধিকাৰ বিয়া। ৰিলায়েন্সৰ কৰ্মচাৰীয়ে লাভ কৰিলে উপহাৰো। কিন্তু নমতা অতিথিৰূপে ৰঙা ঘৰত আলহী সোমোৱা বিয়া হিচাপেও এইখনেই নিশ্চয় হ'ব দেশৰ প্ৰথমখন বিয়া। News Desk, Ishan News. মাতিলে ৰণলৈও যাবা, নামাতিলে ভোজলৈও নাযাবা। অতিৰঞ্জিত মনোৰঞ্জনেৰে প্ৰায় দুমাহ ধৰি চমক দিলে এখন বিয়াই। বিশ্বজুৰি নিমন্ত্ৰণ পোৱা তাৰকা অতিথিৰে ভৰিল চোতাল। এইখন বিয়াতে নমতা আলহী হ'ল ইউটিউবাৰ আৰু ব্যৱসায়ী। আপ্যায়ন পোৱা দূৰৰে কথা, সোমাল ৰঙা ঘৰত। দুই মাহজোৰা অনুষ্ঠানেৰে অৱশেষত সম্পন্ন হ'ল মুকেশ আম্বানী আৰু নীতা আম্বানীৰ সৰু পুত্ৰৰ বিয়াখন। বিশ্বৰ উদ্যোগপতি, ৰাজনীতিবিদ, সাংস্কৃতিক জগতৰ তাৰকাসকল, ধৰ্মগুৰু, খেলুৱৈৰে নধৰা হ'ল বিবাহথলী। পৃথিৱীৰ আটাইতকৈ ব্যয়বহুল বিয়াখনৰ আপ্যায়ন বা আয়োজনো হ'ল চমকপ্ৰদ। কিন্তু দুই নমতা আলহীয়ে বিয়াখনত লগালে অথন্তৰ। অন্ধ্ৰপ্ৰদেশৰ ইউটিউবাৰ ভেংকটেশ নাৰাছায়া আৰু নিজকে ব্যৱসায়ীৰূপে পৰিচয় দিয়া লুকাম মহম্মদ ছাফি শ্বেখ। কটকটীয়া নিৰাপত্তা বেষ্টনী ফালি আম্বানী পৰিয়ালৰ বিয়া খাবলৈ আহিছিল দুই নমতা আলহী। কিন্তু নমতা আলহীৰ আশীৰ্বাদ নললে গতালে আৰক্ষীকহে। আম্বানীৰ নমতা আলহী অৱশেষত সোমাল ৰঙা ঘৰত। নিমন্ত্ৰিত অতিথিৰ বাবে চকুচাত মৰা আলোকসজ্জা বা আপ্যায়নত খুঁত নৰখা আম্বানী পৰিয়ালে সাধাৰণ লোকৰ বাবেও কৰিছিল আয়োজন। বিয়াৰ দুদিন পূৰ্বলৈকে প্ৰায় 9000 লোকৰ বাবে খাদ্যৰ যোগান ধৰা হৈছিল 40 দিনৰ বাবে। বিশ্বৰ আটাইতকৈ দীঘলীয়া বা খৰচী বিয়াখন চোৱাৰ হেঁপাহনো কাৰ নাথাকে। কোটি কোটি লোকে ঘৰতে বহি উপভোগ কৰিলে অনন্ত ৰাধিকাৰ বিয়া। ৰিলায়েন্সৰ কৰ্মচাৰীয়ে লাভ কৰিলে উপহাৰো। কিন্তু নমতা অতিথিৰূপে ৰঙা ঘৰত আলহী সোমোৱা বিয়া হিচাপেও এইখনেই নিশ্চয় হ'ব দেশৰ প্ৰথমখন বিয়া। News Desk, Ishan News.